যুবমৰ্চাৰ সন্মানীয় সভাপতি সঞ্জয় ৰায়ৰ নেতৃত্বত যি যুৱ শক্তি ওলাই আহিছে তাত এটা স্পষ্ট ইংগিত দিছে যে আমাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজয়ী হোৱাৰ এটা স্পষ্ট ইংগিত দিছে, যি আমাৰ সকলোৱে শ্ৰদ্ধা ফণীভূষণ চৌধুৰী বৃহৎ বিভিন্ন পৰ্যায়ত জয়যুক্ত হ'ব তাৰ এটা স্পষ্ট ইংগিত দিছে। আৰু আপোনালোকে জানে মই কেৱল উজনিৰ পৰা নামনিলৈ পাহাৰৰ পৰা বৰাকলৈ প্ৰত্যেকটো সময়ত প্ৰত্যেকটো যাওঁতে এটাই মানুহৰ ইচ্ছা বা উৎসাহ, বিশেষ যুৱ শক্তিৰ মাজত এটাই উৎসাহ, এটাই সেই আশা হৈছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নগৰক পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰা। আৰু এই যি সমগ্ৰ অসমত যি আমাৰ যুৱ মৰ্চাই যি কেম্পেইনিং কৰিছে সেই কেম্পেইনিঙত আমি এটা বস্তু দেখিছোঁ যে বিশেষভাৱে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমাক উৎসাহিত কৰিছে এই ধৰণৰ কাৰ্যসূচী, পদযাত্ৰা হওক, বাইক ৰেলী হওক, নিৰ্বাচনী সভাগত যুৱ মৰ্চাৰ দায়িত্ব দিছে। আৰু বিশেষভাৱে আমাৰ ৰাজ্যসভাৰ সাংসদ যি যুৱ মৰ্চাৰ প্ৰত্যেকটো মুহূৰ্ততে সহযোগিতা আগবঢ়াই পবিত্ৰ মাৰ্গতাই বিশেষভাৱে সহযোগিতা আগবঢ়াইছে। আৰু এটা নিশ্চিত যে সকলোৰে ইচ্ছা যি আজি প্ৰচণ্ড ৰ'দকো নেওচি যিদৰে যুৱশক্তি ওলাইছে, আৰু পবিত্ৰতাই অলপ যদি আগত কৈছে কেৱল যুৱ মৰ্চাৰ কাৰ্যকৰ্তা নহয় কৈছে অৰাজনৈতিক যুৱশক্তি ওলাইছে, কাৰণ সকলোৱে এটা দেখিছে যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত অসমত মানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এখন নতুন পৃথিৱী দেখিছে, ত'ত আশা আছে, ভৱিষ্যত আছে। গতিকে সেই আকাংক্ষা যুৱশক্তি আজি আঁকোৱালি লৈছে, সেইকাৰণে স্বতঃস্ফূৰ্তভাৱে যুৱশক্তি ওলাইছে। গতিকে ইয়াত আমাৰ বৰপেটা লোকসভা সমষ্টিত আমাৰ এই বঙাইগাঁও জিলাতো আমাৰ যি প্ৰাৰ্থী আছে, যি আমাৰ বঙাইগাঁও সমষ্টিৰ সন্মানীয় প্ৰাৰ্থী বঙাইগাঁও সমষ্টিৰ বিধায়ক যি প্ৰাৰ্থী আছে ফণীভূষণ দাস চৌধুৰী বৃহৎ বিভিন্ন জয়যুক্ত হ'ব, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হাতখন হ'লে শক্তিশালী হ'ব আৰু মাননীয় প্ৰধানমন্ত্ৰী তৃতীয়বাৰে প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হ'ব। আজি আমি ভাৰতীয় জনতা যুৱ মৰ্চা বঙাইগাঁও জিলাৰ উদ্যোগত আমাৰ ভাৰতীয় জনতা যুৱ মৰ্চা অসম প্ৰদেশৰ সভাপতি মাননীয় সিদ্ধাংকু অংকুৰ বুঢ়া ডাঙৰীয়াৰ উপস্থিতিত আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ৰাজনৈতিক উপদেষ্টা মাননীয় পবিত্ৰ মাৰ্ঘৰিতা ডাঙৰীয়াৰ উপস্থিত আজি আমি ভাৰতীয় জনতা যুৱ মৰ্চাৰ এক বিশাল বাইক ৰেলী য'ত নেকি প্ৰায় 1000ৰো অধিক বাইক আমাৰ অংশগ্ৰহণ কৰিছে। আৰু এই বাইক ৰেলীৰ জৰিয়তে আমাৰ যি 3 নং বৰপেটা লোকসভা সমষ্টিৰ যি আমাৰ প্ৰাৰ্থী আছে আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া, তেওঁক আমি বিপুল ভোটত জয়ী কৰাৰ কাৰণে আজি আমাৰ এই যুৱ মৰ্চাৰ উদ্যোগত আমি বাইক ৰেলী আয়োজন কৰিছোঁ। আৰু আপোনালোকে সকলোৱে জানে যে আজি মাননীয় আমাৰ জনপ্ৰিয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতখন যেনেকৈ বিকাশৰ পথত আগবাঢ়ি গৈছে, আজি চাওক আজি আগতকৈ বহুত আজিকালি পৰিৱৰ্তন হৈছে। কেনেকুৱা ধৰণৰ পৰিৱৰ্তন, আগত ভাৰতক বাহিৰৰ দেশে এটা বেলেগ চকুৰে চাইছিল, কিন্তু আজি ভাৰতৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি ইমান আগবাঢ়িছে, ইমান ডেভেলপমেণ্ট হৈছে। আজি আগতে আমাৰ অস্ত্ৰ শস্ত্ৰবিলাক আমি বাহিৰৰ পৰা ক্ৰয় কৰিছোঁ, আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আমাৰ বিজেপি চৰকাৰ অহাৰ পিছত আজি আমি উৰাজাহাজকে আদি কৰি বিভিন্ন ধৰণৰ মাৰণাস্ত্ৰকে আদি কৰি বিভিন্ন ধৰণৰ আমি মেড ইন ইণ্ডিয়া যি আমাৰ মাননীয় প্ৰধানমন্ত্ৰীৰ সপোন এই মেড ইণ্ডিয়াৰ জৰিয়তে আজি আমি ভাৰতখনকে দোপে দোপে আগবাঢ়িছোঁ। ঠিক তেনেদৰে আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰী তেওঁৰ নেতৃত্বত আজি অসমখন ইমান আগবাঢ়িছে, মানে ডেভেলপ ইমান ডেভেলপ হৈছে। চাওক আজি বঙাইগাঁৱত আমি মেডিকেল কলেজ পালোঁ, আজি বঙাইগাঁৱত নতুনকৈ উন্নত মানৰ DC অফিচ হৈ আছে, আজি বঙাইগাঁৱত ইঞ্জিনিয়াৰিং কলেজ হৈ আছে, আজি বঙাইগাঁৱত আমি নভবা, আমি কেতিয়াও ভবা নাছিলোঁ যে এছিয়াৰ ভিতৰত সৰ্ববৃহৎ লজিষ্টিক পাৰ্ক যি নেকি আমাৰ যোগীঘোপাত ইতিমধ্যে কাম চলি আছে আৰু কাম হৈ আছে, এনেকুৱা ধৰণৰ ইমান ডেভেলপ, মানে আজি ৰাস্তা ঘাট চাওক কিমান ডেভেলপ। আজি গুৱাহাটীৰ আমাৰ অভাৰব্ৰিজ কেইখন অলপমান কাম বাকী আছে, এই অভাৰব্ৰিজৰ কাম অলপমান হৈ গ'লে এতিয়া আমি আগত যিহেতু আমাৰ গুৱাহাটী যাবলৈ আমাৰ 5 ঘণ্টা লাগিছিল বা 4 ঘণ্টা লাগিছিল, এতিয়া আমাৰ 2 ঘণ্টা আমাৰ এডভান্স হ'ব। তো এনেকুৱা যি ডেভেলপ, সেই ডেভেলপৰ কাৰণে আজি চাওক যথেষ্ট সংখ্যক যি যুৱক আজি যুৱতী আজি আমাৰ বৃহৎ এই বাইক ৰেলীত আহি আহি স্বতঃস্ফূৰ্তভাৱে তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু আমাৰ এই বাইক ৰেলীখন কি সুন্দৰভাৱে আজি আমি বাইক ৰেলীখন আমি কৰিলোঁ। আৰু ইয়াৰ জৰিয়তে আমি যি মাননীয় প্ৰধানমন্ত্ৰী আমাৰ আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তেওঁক তৃতীয়বাৰৰ কাৰণে আমি প্ৰধানমন্ত্ৰীৰূপে আমি নিৰ্বাচিত কৰাৰ কাৰণে আমি এই বাইক ৰেলী আয়োজন কৰিছোঁ। আৰু আমাৰ যি আমাৰ বঙাইগাঁও সমষ্টিৰে আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া তেওঁ আমাৰ বঙাইগাঁও সমষ্টিৰে হয় আমাৰ মিত্ৰজোঁটৰ তেওঁ কেণ্ডিডেট, সেই কেণ্ডিডেটক আমি বিশাল ভোটত তেওঁক আমি জয়ী কৰিম। কমেও তেওঁ 5 লাখতকৈ অধিক ভোটত তেওঁ আগবাঢ়িব আৰু তেওঁ লিড লৈ তেওঁ জয়ী লাভ কৰিব।